নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটির সমদর্শকসকলক আমার অন্য একটা নতুন ভিডিওলৈ স্বাগত জানাইছো। আজি হৈছে 9 এপ্রিল আর আজির আমার আটাইকটা খবরেই অতিকৈ জরুরি খবর, গতিকে ভিডিওটি অল্প স্কিপ নকরাকৈ শেষলৈকে চাই যাব। লগতে আমার চ্যানেলটুক সাবস্ক্রাইব করে ভিডিওটি একোটাকৈ লাইক করে আমাক উৎসাহিত করবলৈ একেবারে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা জানিবলগীয়া খবৰ। অৰ্থাৎ কাইলৈ ছৌদি আৰবত ঈদ উল ফিতৰ হ'ব। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, অপেক্ষাৰ অন্ত পৰিল কোটি কোটি মুছলমানৰ। আজি সন্ধিয়া ছৌদি আৰবত দেখা পাব ঈদৰ জোন। আজি সন্ধিয়াই ছৌদি আৰবত ঈদৰ জোন দেখা পাব আৰু 10 এপ্ৰিলত ছৌদি আৰবত উদযাপন কৰা হ'ব ঈদ উল ফিতৰ। সোমবাৰে সন্ধিয়া ছৌদি আৰবত দেখা নগ'ল ঈদৰ জোন, সেয়েহে 10 এপ্ৰিলত ছৌদি আৰবত উদযাপন কৰা হ'ব ঈদ উল ফিতৰ। ৰমজানৰ শেষত পালন কৰা হ'ব ইছলাম ধৰ্মৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰ। ভাৰতত 12 মাৰ্চৰ পৰা ৰোজা আৰম্ভ হৈছিলে মুছলমানসকলৰ। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। আপুনি কঁঠাল খাই ভাল পায় নেকি? যদি কঁঠাল খাই ভাল পায় তেন্তে আপোনাৰ বাবে এই খবৰটি অতিকৈ জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত এটা কঁঠালক কেন্দ্ৰ কৰি সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা, এটা চাঞ্চল্যকৰ ঘটনা। এই মুহূৰ্তত জনাইছো এটা অদ্ভুত, এটা ভয়ংকৰ খবৰ। কেৱল মাত্ৰ এটা কঁঠালক কেন্দ্ৰ কৰি নগাঁৱৰ কচুৱাত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। গছৰ পৰা কঁঠাল পৰাক লৈ দুটা পক্ষৰ মাজত সংঘটিত হৈছে ভয়ংকৰ প্ৰচণ্ড মাৰপিটৰ চাঞ্চল্যকৰ ঘটনা। লোহাৰ ৰডেৰে প্ৰহাৰ কৰাত থিতাতে নিহত হয় আইনুদ্দিন নামৰ এজন লোক। আছমত আলী, হাছান আলী, ছামদ আলী, মনসুৰ আলীৰ বিৰুদ্ধে এতিয়া হত্যাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি কা সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে দিলে এটা মন্তব্য। মিছা আধাৰত অসমত হৈছিলে কাৰ আন্দোলন, ৰাজহুৱা প্ৰমাণ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, মিছা তথ্যৰ আধাৰত অসমত হৈছিলে কাৰ আন্দোলন। এই সন্দৰ্ভত আপোনাৰ মতামত আমাৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি নিশ্চয় জনাব। এই কথাৰ ৰাজহুৱা প্ৰমাণ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কালৈ অসমৰ জনতালৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কাৰ জৰিয়তে নাগৰিকত্বৰ বাবে মাত্ৰ পোৱা গৈছে এখনহে আবেদন। বৰাকৰ পৰা মাত্ৰ এজনেহে আবেদন কৰিছে কাৰ বলবৎ হোৱাৰ পিছত। ট্ৰাকে ট্ৰাকে বাংলাদেশী আহিব বুলি কোৱা কথাটো মিছা বুলি প্ৰমাণিত হৈছে, এনে মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। অসমৰ মানুহক আৱেগিক কৰি বহুতে ৰাজনৈতিক খেলা খেলিছে বুলিও মন্তব্য কৰিছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। ঈদৰ প্ৰাক্ষণতেই নগৰবেৰাত সংঘটিত হৈছে এটা কুৰুক্ষেত্ৰৰ দৰে ভয়ংকৰ পৰিস্থিতি। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ আন এটা চাঞ্চল্যকৰ খবৰ। পবিত্ৰ ঈদৰ প্ৰাক্ষণতেই নগৰবেৰাত ভয়ংকৰ মাৰপিটৰ দৰে এটা জঘন্য ঘটনা সংঘটিত হৈছে। টোপামাৰীত ভূমিকেন্দ্ৰিক ঘটনাক লৈ ভয়ংকৰ মাৰপিটৰ দৰে ঘটনা এতিয়া সংঘটিত হৈছে। দুয়োপক্ষৰে 4 জনকৈ লোক আহত হৈছে এই ভয়ংকৰ মাৰপিটৰ ঘটনাটোত। ভূমি বন্ধকত থোৱাক কেন্দ্ৰ কৰি সংঘটিত কৰিছে মাৰপিটৰ দৰে এটা ভয়ংকৰ ঘটনা। প্ৰথমে বাকবিজন্তাৰ পৰা পিছত ভয়ংকৰ ৰণলৈ পৰিণত হয় পৰিস্থিতি। আহত মনোৱাৰা হুছেইন, আজাদ আলী, মছজিদ আলী আৰু শ্বহীদুল ইছলাম বুলি জানিব পৰা গৈছে সেই ব্যক্তিকেইজন, যিকেইজন ব্যক্তিয়ে মাৰপিট কৰি পেলাই আঘাতপ্ৰাপ্ত হৈছে। সংকটজনক অৱস্থাত বৰ্তমান আটাইকেইজনকে GMCHলৈ প্ৰেৰণ কৰা হৈছে। পবিত্ৰ ঈদৰ প্ৰাক্ষণতেই এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিলে নগৰবেৰাত মাৰপিটৰ দৰে ঘটনা। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত পুনৰ এবাৰ সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰায় 200 মিটাৰ তলত পৰি গ'ল এখন বলেৰো বাহন। হয়, এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ। এক ভয়ংকৰ দুৰ্ঘটনাই কাঢ়িলে এজন দুজন নহয় 8 জনকৈ লোকৰ প্ৰাণ।
এই চাঞ্চল্যকৰ ঘটনাত আঠজনকৈ লোক মৃত্যু হৈছে। কেনেকৈ আৰু কিদৰে ক'ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ পথ দুৰ্ঘটনাটো সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। তথ্য অনুসৰি নিয়ন্ত্ৰণ হেৰুৱাই পাহাৰৰ পৰা খহি পৰিলে এখন বলেৰ' বাহন। অৰ্থাৎ পাহাৰৰ তলত পৰি গ'ল এখন বলেৰ' বাহন। প্ৰায় 200 মিটাৰ তলত পৰি গ'ল সেই বলেৰ' বাহনখন, যিখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰায় 200 মিটাৰ তলত পৰি গ'ল বলেৰ' বাহনখন। জানিব পৰা মতে গাড়ীখনত আছিলে 10 জনকৈ আৰোহী। যিখন গাড়ীত 200 মিটাৰ তললৈ পৰি গৈছে সেই বলেৰ' বাহনখনত তথ্য অনুসৰি 10 জনকৈ লোক আৰোহী বহি আছিল, অৰ্থাৎ 10 জনকৈ যাত্ৰী সেই বাহনখনত বহি আছিলে। সেই 10 জন যাত্ৰীৰ পৰা 8 জনকৈ যাত্ৰী মৃত্যু হৈছে। 8 জনকৈ লোকৰ প্ৰাণ কাঢ়ি লৈ গ'ল 200 মিটাৰ তলৰ থকা গাঁতটোত। আৰোহীকেইজনৰ পৰা আটাইকেইজনেই নেপালী সম্প্ৰদায়ৰ শ্ৰমিক বুলি চিনাক্ত কৰা হৈছে। এই ভয়ংকৰ ঘটনাটো তথ্য অনুসৰি নাইনিতালৰ বেতালঘাট ব্লকৰ মল্লা গাঁৱত সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আমি পুনৰ এবাৰ জনাইছোঁ, ভয়ংকৰ দুৰ্ঘটনাই প্ৰাণ কাঢ়ি লৈ গ'ল 8 জনকৈ লোকৰ। এজন দুজন নহয়, 8 জনকৈ লোকৰ প্ৰাণ কাঢ়িলে এই ভয়ংকৰ দুৰ্ঘটনাটোৱে। নিয়ন্ত্ৰণ হেৰুৱাই পাহাৰৰ পৰা খহি পৰিলে বাহনখন। এখন বলেৰ' বাহনে নিজৰ নিয়ন্ত্ৰণ হেৰুৱাই পাহাৰৰ পৰা খহি পৰে, প্ৰায় 200 মিটাৰ তলত খহি পৰিলে। প্ৰায় 200 মিটাৰ তলত খহি পৰি গ'ল সেই বাহনখন। গাড়ীখনত আছিলে প্ৰায় 10 গৰাকীকৈ যাত্ৰী। সেই 10 গৰাকী যাত্ৰীৰ পৰা 8 গৰাকী যাত্ৰীৰ মৃত্যু হৈছে আৰু 3 গৰাকীৰ খবৰ এতিয়ালৈকে আমি সঠিকভাৱে জানিব পৰা হোৱা নাই। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰি দিব যাতে আমি অলপ উৎসাহিত হওঁ। গতিকে আৰু বেছি সময় পলম নকৰি চাই থাকিব নিউজ ইনচাইড আসাম ইউটিউব চেনেলটো। ধন্যবাদ।